নমস্কাৰ, স্বাগতম জনাইছোঁ স্মাৰ্ট গান ইউটিউব চেনেলটোলৈ। আজি আপোনালোকক জনাম গুৱাহাটী ইউনিভাৰ্চিটিৰ বিভিন্ন পাঠ্যক্ৰমত 2021-22 শিক্ষাবৰ্ষৰ বাবে অনলাইন আবেদন প্ৰক্ৰিয়া চলি আছে, নামভৰ্তিৰ প্ৰক্ৰিয়া চলি আছে। গতিকে আপোনালোকে কোনটো ৱেবছাইটত কেনেকৈ যাব, প্ৰথমে যদি আপুনি গুৱাহাটী ইউনিভাৰ্চিটি বুলি চাৰ্চ কৰে www.guwahati.ac.in এই ৱেবছাইটত ডাইৰেক্ট আপুনি অনলাইন এডমিশ্যনৰ যিটো লিংক সেইটো নাপাব। তাৰপিছত web.guwahati.ac.in অপেন বুক এক্সাম যি চলি আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ক'ভিডৰ বাবে, এই ৱেবছাইটত সেই বস্তুটো আছে। আপোনালোকে এডমিশ্যনৰ বাবে gu.portal.in এই ৱেবছাইটটো আপোনালোকে খুলিব লাগিব। এই ৱেবছাইটত গ'লে আপোনালোকৰ এনেকৈ খোল খাব। আৰু সবিশেষ তথ্য এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকক জনাম, দীঘল হ'ব পাৰে। অলপ তললৈ এনেকৈ আহি যাব, তললৈ আহি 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 আপোনালোকে পাব এটা ফ্ৰী এডমিশ্যন, তাত মোৰ ইনফোত যাব। মোৰ ইনফোত গ'লে এইটো খোল খাব, কি কি বৰ্তমান অনলাইন এডমিশ্যন চলি আছে। পি জি এপ্লিকেশ্যন ফৰ্ম অৰ্থাৎ পি জি এডমিশ্যন চলি আছে, বি এ এল এল বিৰ এডমিশ্যন চলি আছে, ইণ্টিগ্ৰেটেড এম কমৰ এডমিশ্যন চলি আছে, এল এল বিৰ চলি আছে। এতিয়া যদি আপুনি যায় প্ৰথমতে পি জি এপ্লিকেশ্যন ফৰ্ম, ইয়াতে আপোনালোকৰ কেইটামান ষ্টেপ আছে। পাৰ্চনেল ইনফৰ্মেশ্যন প্ৰথমতে ফিল আপ কৰিব, এড্ৰেছ ইনফৰ্মেশ্যন, একাডেমিক ডিটেইলছ, ডকুমেণ্টছ আপলোড, তাৰপিছত কোৰ্ছ এপ্লাইড ফৰ। এতিয়া এপ্লিকেশ্যন অফ এডমিশ্যন ফৰ একাডেমিক ছিজন 2021-22, ইয়াতে পাৰ্চনেল ইনফৰ্মেশ্যন অৰ্থাৎ আপোনালোকে এই ইনফৰ্মেশ্যনখিনি ফিল আপ কৰি দিয়াৰ লগে লগে আপোনালোকৰ এই প্ৰথমৰ এই পইণ্টটো হালধীয়া হৈ যাব। তাৰপিছত এড্ৰেছ ইনফৰ্মেশ্যন আহিব, তাৰপিছত একাডেমিক ডিটেইলছ, তাৰপিছত নেক্সট কি কি আছে চাওঁ। পোষ্ট এপ্লাইড ফৰ, পোষ্ট গ্ৰেজুৱেট গমেই পায়, আপোনাৰ টেনথৰ মাৰ্কশ্বীট মতে আপোনাৰ নামটো কি, ফাদাৰ্ছ নাম কি, মাদাৰ্ছ নাম কি, ডেট অফ বাৰ্থ, নেশ্যনেলিটি, ডমিচিয়েল, জেণ্ডাৰ, ৰিলিজন, কেটেগৰী, ই ডব্লিউ এছ, তাৰপিছত মৰাণ কমিউনিটি হয় নেকি, ছিলেক্ট এক্সাম চেণ্টাৰ, ইয়াতে আপোনালোকে চাব, এইটো ভুল নকৰিব। চাওক অৰুণাচল প্ৰদেশ, বঙাইগাঁও, ডিব্ৰুগড়, ডিফু, গুৱাহাটী ইউনিভাৰ্চিটি, যোৰহাট, মেঘালয়া, নগাঁও, নৰ্থ লখিমপুৰ, পাঠশালা, শিলচৰ আৰু শোণিতপুৰত এক্সামিনেশ্যন চেণ্টাৰ আছে। যিকোনো এটা ছিলেক্ট কৰিব, লোকেল গাৰ্জেন নেম, ৰিলেশ্যনশ্বিপ উইথ লোকেল গাৰ্জেন দিবলৈ নাপাহৰিব, এন চি চি যদি আছে এন চি চি দিব, এন এছ এছ যদি আছে, ই চি যদি আছে আপোনালোকে দিব, তেতিয়া আচলতে কি হয় আপোনালোকে এডমিশ্যন পোৱাত অলপমান সুবিধা হয়, সেই কথাটো মনত ৰাখিব। তাৰপিছত আপুনি কিবা জিঅ'ৰ আণ্ডাৰত কিবা কোৰ্ছ পঢ়িছিলে নেকি, জিঅ'ৰ আণ্ডাৰত কিবা মাষ্টাৰ ডিগ্ৰী কৰিছিলে নেকি, ডিফাৰেণ্টলি এবল হয় নেকি, এপ্লিকেণ্ট মোবাইল নাম্বাৰ, এপ্লিকেণ্ট ইমেইল আই ডি, এই দুটা বস্তু কিন্তু খুবেই দৰকাৰ। কাৰণ চাব দেই, মোবাইল নাম্বাৰটো বেলেগৰ নিদিব, ইমেইল আই ডি বেলেগৰ নিদিব, আৰু যদি ইমেইল আই ডি আপোনাৰ নিজৰ নামত নাই, ইমেইল আই ডি আপোনাৰ নিজৰ নামত খুলি ল'ব, আৰু মোবাইল নাম্বাৰটো আচলতে নিজৰ নামত লাগে। আৰু বৰ্তমান যিহেতু আপুনি এটা বেলেগ এটা ষ্টেপত ভৰি দিবলৈ গৈ আছে, গতিকে সকলো বস্তুৱেই নিজৰ নামত লাগে, সেই কথাটো অলপমান মনোযোগ দিব এপ্লাই কৰোঁতে। যদি ইমেইল আই ডি নাই খুলি ল'ব, মোবাইল নাম্বাৰ বাৰু ইমান জলদি পোৱা নাযায়, তথাপি আপোনাৰ যদি নিজৰ মোবাইল নাম্বাৰ আছে ভাল, খুব ভাল। পেৰেণ্ট গাৰ্জেন মোবাইল নাম্বাৰ, পেৰেণ্ট গাৰ্জেন ইমেইল আই ডি, এটা কথা, ষ্টুডেণ্টে এপ্লাই কৰোঁতে পেৰেণ্টৰ মোবাইল নাম্বাৰ দিবলৈ অসুবিধা পায়, নিজৰ যদি দুটা নাম্বাৰ থাকে নিজৰ আন এটা নাম্বাৰ দি দিয়ে, সেইটো কাম নকৰিব। আচলতে কিবা কাৰণত আপোনাৰ কিবা এটা হৈ গ'ল, মানে ষ্টুডেণ্টজনৰ কিবা এটা হৈ গ'ল, তো কাক কণ্টেক্ট কৰিব, লোকেল গাৰ্জেন বা পেৰেণ্টকে কণ্টেক্ট কৰিব। গতিকে এই কথাটো অলপমান মনোযোগ দিব, যাতে পেৰেণ্টৰ নাম্বাৰ দিয়ে। তাৰপিছত আধাৰ নাম্বাৰ আচলতে থাকিব লাগে, আধাৰ নাম্বাৰ নিশ্চয় আছে আজিকালি ষ্টুডেণ্টৰ, গতিকে ষ্টুডেণ্টখিনি আধাৰ নাম্বাৰটো ধুনীয়াকৈ পুট কৰিব। তাৰপিছত 12ৰ ধৰক ৰোল নাম্বাৰ খুজিছে, মাৰ্কশ্বীটৰ ছিৰিয়েল নাম্বাৰ খুজিছে, এইটো কিন্তু চাই ল'ব, মাৰ্কশ্বীটৰ ছিৰিয়েল নাম্বাৰ ওপৰত ধুনীয়াকৈ লিখাই থাকে আছিল নাম্বাৰ বুলি, ক্লাছ টেনৰ ইকুইভেলেণ্ট ৰোল নাম্বাৰ খুজিছে, কিমান চনত পাছ কৰিছে। তাৰপিছত ছাবমিট এট নেক্সট যেতিয়া আপুনি কৰি দিব, ছাবমিট এট নেক্সট আচলতে নেম ৰিকুৱাৰ বুলি মোৰ এনেকৈ আহিছে, একচুৱেলি মই যে ফিল আপ কৰা নাই সেইকাৰণে এনেকৈ আহিছে। তো ছাবমিট আপুনি যেতিয়া কৰি দিব, তাৰপিছত আপোনাৰ কি আহিব, এড্ৰেছ ইনফৰ্মেশ্যন আহিব, তাৰপিছত একাডেমিক ডিটেইলছ আহিব, এনেকৈ ষ্টেপ বাই ষ্টেপ আহিব। তাৰপিছত ফাইনেল আপুনি ছাবমিট কৰিব পাৰিব কেতিয়া, কোৰ্ছ এপ্লাইড ফৰ এইটো হৈ যাব, তাৰপিছত প্ৰিভিউ আহিব, তাৰপিছত ফাইনেল ছাবমিট কৰিব পাৰিব। এইটো হৈছে পি জি এডমিশ্যনৰ ডিটেইলছ মই আপোনালোকক জনালোঁ। এতিয়া মই বেক হৈ আহিব নোৱাৰিম, এইটো ভিডিঅ'ত আপোনালোকক মই পি জি এডমিশ্যনৰ বিষয়টোৱে জনালোঁ। তাৰপিছত অইন ভিডিঅ'ত মই আপোনালোকক বেলেগ বেলেগ প্ৰচেছবিলাক জনাম। আজি নিশ্চয় খবৰটো ভাল পালে, কেনেকৈ আবেদন কৰিব লাগে গম পালে, মই পিছৰ ষ্টেপকেইটা দেখাই দিব নোৱাৰিলোঁ, এড্ৰেছ ইনফৰ্মেশ্যন, একাডেমিক ডিটেইলছ, ডকুমেণ্টছ আপলোড, এইখিনি মই দেখাই দিব নোৱাৰিলোঁ, কিন্তু আপোনালোকে নিশ্চয় পাৰিব।
আর যদি কিবা অসুবিধা পায় মোক কমেন্ট এটা করে কমেন্ট করে জানাব। আর আপনি যেটা আবেদন করব আপনার মোবাইল নাম্বারত এপ্লিকেশন আইডি বা পাসওয়ার্ড আহিব, সেখানে যাতে সদায় মনত রাখে বা রাখি থই দিয়ে, কারণ ফিউচার পারপাজত আপনার লাগিব। ভিডিওটি চার বহুত বহুত ধন্যবাদ।